আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম BA 4th সেমিষ্টাৰ ইকনমিক্স মেজৰ এডভান্স মাইক্ৰ' ইকনমিক্সৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি কুৱেশ্যন পেপাৰখনৰ ৰিভিউ 2024ৰ এখন কুৱেশ্যন পেপাৰ হয় আৰু এই কুৱেশ্যন পেপাৰে ইন ফিউচাৰ যিখিনি ষ্টুডেণ্ট BA 4th সেমিষ্টাৰ পাব তেওঁলোকৰ কাৰণে সহায় হ'ব লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিহেতু এক্সাম হোৱা নাই এক্সাম হ'ব তেওঁলোকৰ কাৰণেও এই পেপাৰখন যথেষ্ট হেল্পফুল হ'ব কাৰণ মেক্সিমাম টপিক যিহেতু একেই থাকে গতিকে আশা কৰোঁ আজিৰ ভিডিঅ'টোৱে সকলো ষ্টুডেণ্টকে সহায় কৰিব ঠিক আছে জাষ্ট কুৱেশ্যন পেপাৰত ৰিভিউহে দিব বিচাৰিছোঁ কুৱেশ্যন পেপাৰ কি আহিছে গতিকে কুৱেশ্যন পেপাৰখনৰ সম্পূৰ্ণ আনচাৰ ইয়াত এনালাইচিছ কৰা নহ'ব ঠিক আছে এতিয়া এই কুৱেশ্যনখনৰ যোনটো 1 মাৰ্কৰ কুৱেশ্যন হয় 1 মাৰ্কৰ 8টা কুৱেশ্যন আহে নেক্সট আহিব আমাৰ 4 মাৰ্কৰ কুৱেশ্যন 4 into 4 that means 4 মাৰ্কৰ যিকোনো 4টা কুৱেশ্যন আমি কৰিলে হয় আৰু সেই অনুপাতে লং কুৱেশ্যনখিনি আমাৰ 12 মাৰ্কছ 11 মাৰ্কছ এনেধৰণে কুৱেশ্যনখিনি আহিছে ভিডিঅ'টো শেষলৈকে চাই যাবা তেতিয়া তোমালোকে গোটেই কুৱেশ্যন পেপাৰখন ইয়াতে লাভ কৰিবা ফাৰ্ষ্ট যোনটো অপশ্যন হয় সেই অপশ্যনখিনিত আৰু 1 মাৰ্কৰ যিখিনি কুৱেশ্যন কেতিয়াবা তোমালোকক আনচাৰ সুধিব পাৰে বা কেতিয়াবা তোমালোকক কাৰেক্ট অপশ্যনটো চুজ কৰিবলৈ দিব পাৰে কোনটো শুদ্ধ বা কোনটো শুদ্ধ সেই অনুপাতে এটা ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হোৱাট ইজ প্ৰেটো এফিচিয়েঞ্চি কি হয় এইটো আমি সকলোৱে জানো পঢ়াই থকা এটা কনচেপ্ট নেক্সটটো হৈছে দ্য থিয়ৰী অফ ছেকেণ্ড বেষ্ট ফৰ্মুলেটেড বাই থিয়ৰী অফ ছেকেণ্ড বেষ্টটো কোনে ফৰ্মুলেট কৰিছিলে সেইটো আমি সকলোৱে জানো Next হৈছে the profit maximization output level for a monopolist occurs at point where profit maximization or যোনটো level হয় সেই profit maximization or level টোত monopolistৰ আৰু কোনটো পইণ্টত আচলতে তেওঁ মানে maximum profit output লাভ কৰিব পাৰে so profit maximization output level for a monopolist can occurs at a point where কোনটো পইণ্টত পাৰে সেইটো সুধিছে point number question number D সুধিছে the king demand curve model was suggested by king demand curve ডাল কোনে মানে propound কৰিছিলে বা কোনে suggest কৰিছিলে এটো এটা একেবাৰে ইজি question সুইগি হয় আনসাৰ next question টো হৈছে 2% zero sum game means that এটো game theory পৰা question অনা হৈছে আৰু ইয়াৰ ভিতৰত তোমাৰ যিকোনো এটা correct option choose কৰিবলৈ গৈছে the sum of loser to one player is equal to the sum of gain to others the sum of losers to one player is not equal to the sum of gain to others next is a no players gain or loss next is a none of the above question number F which of the following is not a characteristic of oligopoly market tar first point is a mutual interdependence next is a substantial barriers to entry next is a no barrier to entry next is a relatively small sellers গতিকে এটো এটা ইজি কোৱেশ্চন আমি অলিগোপলি মাৰ্কেটৰ যিখিনি ষ্টুডেণ্টে characteristics বিলাক জানা সেইখিনি কাৰণে ইজি হয় নেক্সট হৈছে which of the following statement is not true আৰু এই কুৱেশ্চনখিনিৰ যেতিয়া তোমালোকে কুৱেশ্চন আনসাৰ পঢ়িবা তেতিয়া বহুত সাৱধান হ'বা এই কুৱেশ্চনটো হৈছে which is not true কোনটো শুদ্ধ নহয় ঠিক আছে ইয়াত 4টা স্টেটমেন্ট দিব 4টা স্টেটমেন্টৰ ভিতৰত 3টাই শুদ্ধ থাকিব এটা স্টেটমেন্ট শুদ্ধ নহয় which is not true ঠিক আছে আৰু এনে ধৰণৰ কুৱেশ্চন বিলাক সাধাৰণতে ষ্টুডেণ্টে পঢ়ুতে ভুলকে পঢ়া হয় আৰু শেষত কুৱেশ্চনটো ভুল কৰি থৈ আহে আৰু সেইকাৰণে সদায় ফাৰ্ষ্টতে ট্ৰুটো বিচাৰিছে নে নট ট্ৰু বিচাৰিছে সেইটো সাৱধান তোমালোকে নিজেই হ'বা So, if the social costs are higher than the private costs, externality are present. I do at a question points. Next point is if the product generates externality cost, the fewer resources should be devoted to its production. Next is the consumer will buy too much of the product that creates external benefit point number 4 to hudise in presence of externality resources are not used optimally goti etor vir kun kita shuddho nohoy yar tinita statement e kitu correct statement eta shuddho nohoy question number 8 to hudise in the case of positive externality external effect generate said the cost to a third party benefits to a third party consumption externality and none of the above okay to each number question এখিলেকে আমাৰ 1 মাৰ্কৰ কুৱেশ্চন কিটা শেষ হৈছে নেক্সট কুৱেশ্চন আহিছে 4 মাৰ্কৰ যিকোনো 4টা কুৱেশ্চন লিখিবলৈ লাগে ফাৰ্স্ট হৈছে এক্সেস কেপাসিটি সোর্স অফ মনোপলি পাৱাৰ হেখিনি আমি সকলোখিনি আলোচনা কৰিছিলো আমাৰ কোৰ্সৰ ভিতৰত নেক্সট হৈছে কাৰ্টেলস
এন্ট্ৰি ডিট্ৰেকশ্যন এইটো আমি পঢ়া এই যিখিনি কুৱেশ্যন হয় সেইটো এটা কাৰ্টেলছ এইটোতো আমাৰ অলিগোপলি মাৰ্কেটত আমি পঢ়িবলৈ পাইছিলোঁ এণ্ড এডভাৰ্ছ চিলেকশ্যন ইউনিট নাম্বাৰ 5ৰ এটা কুৱেশ্যন হয় আৰু বাকী এই ইউনিটটোৰ পিছত আমাৰ আহিলে লং কুৱেশ্যন আৰু ফাৰ্ষ্ট যোনটো ইউনিট হয় সেইটো 12 মাৰ্কৰ এটা লং কুৱেশ্যন অহা দেখা গৈছে এই কুৱেশ্যনটো যথেষ্ট এটা আমি ফাৰ্ষ্ট অফ অল এই কুৱেশ্যনটো আলোচনা কৰিছিলোঁ সকলোৱে Using production possibility frontier and Edward Works diagram, explain the concept of general equilibrium in competitive market. ইয়াত কি কৈছে production possibility curve সহায়ত Edward Works diagram ঠিক আছে ইয়াত কৈছে production possibility frontier and Edward Works diagramৰ সহায়ত কেনেধৰণে general equilibrium to create হয় competitive market to question next হৈছে what is Pareto optimality কি State the condition of Pareto optimality regarding Pareto optimality condition kita said distribution of goods between the individual that means consumption or jikhini concept hekhini aru allocation of resource between the firms jikhini production sector logot jikhini ase hekhini ami likhibo libo question khini easy hoy aru kintu tumalkok ene dhorone likhi dise gotike tumi etu na bhaiba je question to kiteo porha nai ba etu korao nai gote farms ahise that means that production or kotha khini ami yat ullekh koribo lagibo distribution of goods between the individual yet মানে যিখিনি consumption purpose concept এখিনিও আমি তাত ইনক্লুড কৰিব লাগিব গতিকে কোৱেশ্চনটো ইজি হয় কিন্তু অকনমান পৰীক্ষা হলত চিন্তা কৰিবা আৰু কেতিয়াবা দেখা যায় বিশেষকৈ আজি মেক্ৰো ইকনমিক্সৰ পেপাৰখন মই আলোচনা কৰিম বাৰু সেই পেপাৰখনত দেখিবলৈ পোৱা হৈছে কোৱেশ্চন বহুত ইজি আহিছে কিন্তু লং কোৱেশ্চন বিলাকৰ ভিতৰৰ পৰা কোৱেশ্চনটো বনাই দিছে সেইকাৰণে হয়তো ষ্টুডেন্টে বুজি পোৱা নাই ডাইৰেক্ট পঢ়ি যোৱা হৈছে বা কোনটো বস্তুৰ পৰা আহিছে ঠিক আছে হেৰডমাৰ মডেল আমি সকলোৱে জানো হেৰডমাৰ মডেলৰ ভিতৰৰ পৰা কোৱেশ্চনটো আহিছে কিন্তু সেই গোটেই মডেলটো যিখিনি ষ্টুডেন্টে ভালদৰে পঢ়ি আছে বা ভালদৰে জানা সেই মডেলটো জানিলে সেই গোটেই কোৱেশ্চনটো জানে লাইফ সাইকেল হাইপোথেসিসৰ তেনেকৈ ধৰা আজি মেক্ৰো ইকনমিক্সৰ কোৱেশ্চন আহিছে গোটেই তাৰ ভিতৰৰ পৰা আহিছে কিন্তু যিখিনি ষ্টুডেন্টে গোটেই থিওৰিটো জানে সেইটো একেবাৰে ইজি কোৱেশ্চন ঠিক আছে এনে ধৰণে কোৱেশ্চন পেপাৰখিনি তোমালকে বা পঢ়াৰ প্ৰিপাৰেচনখিনি এনে ধৰণে কৰিবা অকল থিওৰি এটা মুখস্থ কৰি লিখিবলৈ চেষ্টা নকৰিবা সেই থিওৰিটোৰ ওপৰত যি কোৱেশ্চনে নাহক সকলো ধৰণৰ কোৱেশ্চন যাতে এটেম্প কৰিব পাৰা সেই হিচাপত তোমালকে সেই থিওৰিটোৰ যিখিনি কনসেপ্ট থাকে সেই কনসেপ্টখিনি সদায় ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিবা নেক্সট কুৱেশ্চনটো হৈছে ডিস্টিংগুইশ বিটুইন দ্য সিম্পল মনোপলি এণ্ড discriminating monopoly next show the graphically how discriminating monopoly attains equilibrium etu hoise 4 number jetu question jetu long question 11 marks or ahise unit number 2 pura ei question to ana hoise next to hoise what is price discrimination explain the distinguish between first second and third degree of price discrimination with example ote yat amar tinta prothomote price discrimination ki hetu hodise ene dhornor question bila sadharante jodi ami koru tetia marks pabole bhal hoy karon swa 2 + 3 + 3 gotike yat tumi eta example jodi লিখি পেলাই তাক ডিফাৰেন্সিয়েট কৰিব পাৰা ডিস্টিংগুইশ কৰিব পাৰা তেতিয়া তুমি সম্পূৰ্ণ মাৰ্কসটো পোৱা চান্স থাকে ঠিক আছে এনে ধৰণৰ যদি পৰীক্ষাৰ কোৱেশ্চন আহে যিমান পাৰকন ভাবি চাবা যে কোৱেশ্চনটো কৰিব পৰা হয় নে নহয় আৰু যদি হয় তেতিয়া হলে এনে ধৰণৰ কোৱেশ্চন কৰিবলৈ সদায় চেষ্টা কৰিবা নেক্সট হৈছে কোৱেশ্চন নম্বৰ 5. What is king demand curve? How does it help in explaining the price rigidity under the oligopoly? Etu eta easy question. King demand curve ki hoy? Ami alusna kori aso ingraji okhomai duita madhyamote. Explain the price rigidity under the oligopoly market. Question number 5 or beat hodise. Explain how equilibrium output and price are determined in Carnot's duopoly model state underlining the assumption. Carnotor juntu duopoly model hoy he model to hodise ar logote tar jikhini assumption ase he assumption or namot tar 3 number question marks ahise etu eta easy question next is a distinguish between cooperative and non cooperative game theory পৰা আনা হৈছে explain the concept of next equilibrium আৰু next equilibrium concept আমি with example or সহায়ত লিখিলে বেছি ভাল হয় গতিকে next equilibrium বা prisoners dilemma question আহিলে সদায় চেষ্টা কৰিব লাগে with example concept খিনি বুজাবৰ কাৰণে ঠিক আছে আৰু এই যেটো কোঅপাৰেটিভ এণ্ড নন কোঅপাৰেটিভ গেমছ এটো আসলে দুটা পাৰ্টছত কোৱেশ্চনটো আছে গতি যদি তোমালকে ফাৰ্স্ট পাৰ্টটো হবা তাৰ ওপৰত মাৰ্কস থাকিব আৰু যেহেতু 11 মাৰ্কস যদিও দিয়া হৈছে তথাপিতো এটো কোৱেশ্চনৰ দুটা পাৰ্টছ যিখিনি ষ্টুডেন্টে ফাৰ্স্ট পাৰ্টটো ভালদৰে কৰিব পাৰিছে সেকেন্ড পাৰ্টটো যদি তোমালক কিবা কাৰণত বেয়া হৈছে ফাৰ্স্ট পাৰ্টৰ মাৰ্কসটো পাবা তেনে ধৰণে কোৱেশ্চনটো এটো ভাগ কৰি দিয়া হ'ব অৱশ্যে ইয়াত মাৰ্কিংটো লিখা হোৱা নাই কেনে ধৰণে কৰিলে এক্সপ্লেইন দ্য ট্ৰেডছ এণ্ড
কমিটেন্স এণ্ড দ্য ক্ৰেডিবিলিটি ঠিক আছে এইটো এটা গ্ৰেম থিয়ৰিৰ কুৱেশ্যন হয় Question number 7. What is the cost theorem? Cost theorem কি? How can it help to solve the problem of negative externality? Easy question হৈছে cost theorem টোৰ ওপৰত আমি আলোচনা কৰিছো cost theorem ৰ কি হয় আসলতে cost theorem টোৱে যেটো আমাৰ negative externality হয় negative externality টোৱে solve কৰে তুমি আকৌ এতিয়া ধৰা হৈছে কেতিয়াবা কোৱেশ্চন আহে ক্ৰিটিক্যালি এক্সপ্লেইন দা কোষ্ট থিওৰাম তেনে বুলি ক'লে ষ্টুডেণ্টে কি হয় কোষ্ট থিওৰামটো গোটেইটো লিখি যায় কিন্তু প্ৰবলেমটো ইয়াত ক'ত আহিছে যে কোষ্ট থিওৰাম কি সকলোৱে জানে তাত 4 মাৰ্কছ আহিছে যে হাউ can it help to solve the problem of negative externality এনে ধৰণে যদি আহিছে তেতিয়া হয়তো বহুতে ভাবিব পৰা এটো কোৱেশ্চনটো আমি পঢ়া নাই নেগেটিভ এক্সটাৰ্নালিটি কেনে ধৰণে সলভ কৰে কিন্তু তোমালোকে যেটো কোষ্ট থিওৰাম পঢ়িছা সেই কোষ্ট থিওৰামটোতে আসলতে এক্সপ্লেইন কৰা হৈছে যেটো আমাৰ নেগেটিভ এক্সটাৰ্নালিটি হয় সেই নেগেটিভ এক্সটাৰ্নালিটিটো সলভ কৰিবৰ কাৰণে আসলে কোষ্ট থিওৰামটো আমি আলোচনা কৰিছো হয় নে গতিকে সেই কোৱেশ্চনটোতে আনসাৰটো সোমাই আছে অলপমান মানে কোৱেশ্চনটো ইনডাইৰেক্টলি প্ৰেজেন্ট কৰি দিছে ঠিক আছে next is what is mean by externalities externality মানে কি হয় explain the external cost and external benefit with the appropriate example and how does existence of externality affects the efficient allocation of resource eto important question ba eta bhal question ahise externality সম্পৰ্কত external cost and external benefit approach example or সহায় লিখিছে আৰু how does existence of externality affects the allocation of resource ঠিক আছে এটুত 4 মার্কস আহিছে গতি এনে ধৰণৰ কোৱেশ্চনটো ভাল এই 7 মাৰ্কৰ যেটো A আৰু B দুইটা কোৱেশ্চনে ভাল হয় যদিও ফাৰ্স্ট কোৱেশ্চনটো এনুকা নিচিনা লাগিছে যে এটো ধৰা cost theorem ডাইৰেক্টলি অহা নাই বা নেগেটিভ যেটো এক্সটাৰ্নালিটি আছে হেতু কেনে ধৰণে সলভ কৰিছে হেতু আমি পঢ়া নাই কিন্তু তুমি যোনটো কোষ্ট থিওৰাম পঢ়িছা সেই কোষ্ট থিওৰামটোত আলটিমেটলি হে একেখিনি বস্তুকে পঢ়িছা যেটো নেগেটিভ এক্সটাৰ্নালিটি হয় সেই নেগেটিভ এক্সটাৰ্নালিটিৰ সলিউশনটোৱে আসলতে কোষ্ট থিওৰামটোৱে প্ৰভাইড কৰিছিলে ঠিক আছে কোৱেশ্চন পেপাৰ বিলা সদায় তেনে ধৰণে পঢ়িবা যেতিয়া এটা মই হেকানে সদায় চেষ্টা কৰো টপিকটো পঢ়াবলৈ টপিকটো যেতিয়া পঢ়াই যোৱা যায় টপিকটোৰ ভিতৰত যি কোৱেশ্চনে নাহক যেনে ধৰণে তোমালোকক উল্টাই দিয়ক কিবা কৰি দিয়ক কোৱেশ্চনখিনি যাতে তোমালোকে কোৱেশ্চনটো এটেম্প কৰিব পাৰা বা বুজি পোৱা লাইন বাই লাইন মুখস্থ কৰাকে টপিক বুজিবা টপিক বুজিলে থিওৰি ক্ষেত্ৰত কেতিয়াও তোমালোকৰ প্ৰবলেম নাহে ঠিক আছে এইখিনি আসলে পেপাৰখন মই আশা কৰো আজি যেটো ভিডিও হয় সেই ভিডিওটোৱে গুৱাহাটী ইউনিভাৰ্চিটি ছাত্ৰ-ছাত্ৰী সকলক সহায় কৰাৰ লগতে ইন ফিউচাৰ যিখিনি 4th সেমিস্টাৰ গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেন্ট আহিব বা গুৱাহাটী ইউনিভাৰ্চিটি ষ্টুডেন্ট আহিব তেওঁলোকৰ কাৰণে এই ভিডিওটো যথেষ্ট হেল্পফুল হ'ব ঠিক আছে